Okay. আজিৰ প্ৰথম প্ৰশ্নটো হ'ল যদি ax square plus bx plus c যত a not equal to 0 আৰু c not equal to 0 দ্বিঘাত বহুপদৰ শূন্যবৰ সমান তেন্তে c আৰু a একে চিনযুক্ত c আৰু b একে চিনযুক্ত c আৰু a বিপৰীত চিনযুক্ত নে c আৰু b বিপৰীত চিনযুক্ত ওকে ইয়াৰ লগত ৰিলেটেড কিছু কথা কৈ দিছো যেতিয়া এটা বহুপদ বা এটা দ্বিঘাত সমীকৰণ দিয়া থাকে ax square plus bx plus c এটো বহুপদ দ্বিঘাত বহুপদ দিয়া আছে যদি আমি b square minus 4ac উলিয়াও b square minus 4ac equal to যদি 0 পাও তেতিয়াহলে আমি গম পাম যে ইয়াৰ যি দুটা মূল হ'ব এই বহুপদটোৰ যি দুটা মূল বা যি দুটা শূন্য হ'ব সেই দুটা সমান হ'ব মূল দুটা বাস্তৱ আৰু সমান পা যাব যদি b square minus 4ac যদি উলিয়াতে greater than 0 পাও তেতিয়াহলে মূল দুটা বাস্তৱ হ'ব আৰু অসমান হ'ব মূল দুটা বাস্তৱ হ'ব আৰু অসমান হ'ব মনত ৰাখিব লগা কথা আৰু যদি b square minus 4ac less than 0 পা যায় মূল দুটা কাল্পনিক হ'ব মানে ইমাজিনারি নাম্বার হ'ব আমি এইবিলাক কেনেকৈ মনত ৰাখিব পাৰি কৈ দিছো যে দ্বিঘাত সমীকৰণত x ৰ মান অৰ্থাৎ মূল দুটা উলিওৱা সূত্ৰটো কি আছিল সূত্ৰটো এইটো আছিল অলপ আগতে ইউজ কৰিছো মানে আগৰ ভিডিওত ইউজ কৰিছো যে -b √√ b square minus 4ac divided by 2 আইছে এইটো সূত্ৰ যে x ৰ মূল বা x ৰ মান বা শূন্য দুটা উলিওৱা এইটো সূত্ৰ যেতিয়া b square minus 4ac equal to 0 হৈ যাব অৰ্থাৎ এইখিনি 0 হৈ যাব এইখিনি যদি 0 হৈ গৈছে তেতিয়াহলে প্লাস মাইনাসৰ আৰু কোনো অৰ্থ নাই তাৰ মানে যেতিয়া b square মূল দুটা মূল কৰ পৰা আহে প্লাস মাইনাসৰ পৰা আহে -b plus e2 divided by 2 আইছে এটা মূল আৰু -b minus e2 এইখিনি divided by 2 আইছে আন এটা মূল যদি এইখিনি 0 হৈ গৈছে b square minus 4ac 0 তেতিয়া হলে কি হ'ব মূল দুটা সমান হৈ যাব কাৰণ প্লাস মাইনাস তো নোহাই হৈ গেল -b by 2 আইছে থাকি গল হেনা তো ইয়াৰ পৰা আমি পালো মূল দুটা সমান যদি b square minus 4ac greater than 0 হয় মানে ধনাত্মক কিবা সংখ্যা হয় তেতিয়া হলে মূল দুটা বাস্তৱ হ'ব কিন্তু বেলেগ হ'ব বাস্তৱ আৰু অসমান বেলেগ হ'ব আৰু যদি নিগেটিভ হৈ যায় √ৰ ভিতৰত নিগেটিভ হৈ গল b square minus 4ac মানে √ৰ ভিতৰত কোনবা নিগেটিভ নাম্বাৰ আহা মানে এইটো কাল্পনিক সংখ্যা বুলি কোৱা হয় এইটো বাস্তৱ সংখ্যা নহয় তো তাৰে পৰা এইখিনি হয় এতিয়া আমি কোৱেশ্চনটোলৈ আহিছো ax square plus bx plus c যাৰ a not equal to 0 c not equal to 0 দ্বিঘাত বহুপদৰ শূন্যবৰ সমান বুলি কৈছে শূন্য যদি সমানে হয় তেতিয়া হলে b square minus 4ac equal to 0 হ'ব যদি এই বহুপদৰ শূন্য দুটা সমান তেতিয়া হলে b square minus 4ac equal to 0 হ'ব আৰু ইয়াৰ মানে 4ac যদি আমি হিফালে দি দেও তেতিয়া হলে হৈ গল b square equal to 4ac ওকে এতিয়া যিকোনো এটা সংখ্যা ধনাত্মক হোক বা ঋণাত্মক হোক তাৰ স্কয়াৰ সদায় ধনাত্মক গতি এইফালে যদি ধনাত্মক আছে এইফালেও ধনাত্মক হ'ব লাগিব এইফালে ধনাত্মক হ'ব চাৰিটোটো ধনাত্মকে a আৰু c যদি a ধনাত্মক c ও ধনাত্মক হ'ব লাগিব তেতিয়াহে এই গটেখিনি ধনাত্মক পা যাব আৰু যদি a ঋণাত্মক c ও ঋণাত্মক কাৰণ হ'ব লাগিব কাৰণ দুটাৰ ঋণাত্মক নাম্বাৰৰ পূৰণফল ধনাত্মকে হয় তো দুয়োটাৰে চিন একে হ'ব লাগিব হয়তো দুয়োটাই ধনাত্মক হ'ব লাগিব নহলে দুয়োটাই ঋণাত্মক হ'ব লাগিব তাৰ মানে আমি কি পালো c আৰু a একে চিনযুক্ত হ'ব লাগিব c আৰু a একে চিনযুক্ত হ'ব লাগিব নেক্সট কোৱেশ্চনটো যদি যদি x square plus bx plus c দ্বিঘাত বহুপদৰ এটা শূন্য আন্তৰ ঋণাত্মক তেন্তে কোৱেশ্চনটো দিছে x square plus bx plus c এই দ্বিঘাত বহুপদৰ এটা শূন্য যদি আন্তৰ ঋণাত্মক তেন্তে b equal to 0 আৰু c ঋণাত্মক b equal to 0 আৰু c ধনাত্মক b not equal to 0 আৰু c ধনাত্মক b not equal to 0 আৰু c ঋণাত্মক ইয়াৰে কোনটো শুদ্ধ উত্তৰ হ'ব তো
কৈছে যে এটা মূল আন্তৰ ঋণাত্মক যদি এটা মূল আলফা তেতিয়াহলে নেক্সট মূলটো হ'ব মাইনাস আলফা ঠিক আছে এতিয়া মূল দুটাৰ যোগফল এই দুটাৰ যোগফল মাইনাস b/a আছিল যদি এই দুটা মূল বা শূন্য একে কথা মূল বা শূন্য ইহত দুটাৰ যোগফল মাইনাস b/a আছিল ফৰ্মুলা মতে আমি আগতে পঢ়িছিলো মানে দ্বিঘাত সমীকৰণৰ মূল দুটাৰ যোগফল মাইনাস b/a হয় আৰু মূল দুটাৰ পূৰণফল c/a হয় a মানে ইয়াতে 1 হৈ আছে আৰু b আছে গতিকে মূল দুটাৰ যোগফল আলফা প্লাস মাইনাস আলফা মূল দুটাৰ যোগফল মাইনাস b/a b/1 এর ভ্যালু 1 তো 0 ইকুয়াল টু মাইনাস b তার মানে b ইকুয়াল টু 0 প্রথম কথা b ইকুয়াল টু 0 পাব লাগব ওকে এতিয়া যদি b ইকুয়াল টু 0 আমি পাও আৰু মূল দুটাৰ পূৰণফল এতিয়া উলিয়াও এটাহে পালো আৰু এটা লাগব b ইকুয়াল টু 0 মানে এই দুটা a b এর কোনবা এটা হ'ব এটা মূল দুটাৰ পূৰণফল উলিয়াও মূল দুটাৰ পূৰণফল আলফা ইনটু মাইনাস আলফা ইকুয়াল টু c/a আছিল c/a মানে 1 ইয়াতে গতিকে c হ'ব মানে মাইনাস আলফা স্কয়ার ইকুয়াল টু c পোৱা গেল এতিয়া ইয়াৰ পৰা যদি আমি আলফাৰ মান উলিয়াব যাও ইয়াৰ পৰা যদি আলফা অৰ্থাৎ আলফা মানে মূলটো যদি উলিয়াব যাও তেতিয়া হলে যদি c ধনাত্মক হয় মানে এইটোৱে থাকে c ধনাত্মক হয় তেতিয়া হলে আলফা স্কয়ার ইকুয়াল টু মাইনাস c আৰু আলফা ইকুয়াল টু মাইনাস √c তো আমি আলফা ইকুয়াল টু √-c পাও তার মানে আমি কি গম পালো যে c এর ভ্যালু নেগেটিভ হলেহে আলফার ভ্যালু বাস্তব পাম c এর ভ্যালু যদি পজিটিভ হৈ যায় তেতিয়া হলে তো আলফার ভ্যালু তো কাল্পনিক হৈ যাব x স্কয়ার প্লাস 4 ইকুয়াল টু 0 ইয়াতে b 0 আছে মানে b মানে কি x এর হক x তো নাই এই কারণে তো x স্কয়ার ইকুয়াল টু 4 পাম x স্কয়ার ইকুয়াল টু -4 পাম আর x ইকুয়াল টু √-4 তা মানে টুৱাইস i হৈ যাব एक्चुअली আর 2 এনেকা -1 লিখব পারি যেটো জেনারেল ম্যাথছৰ স্টুডেন্টে কাল্পনিক সংখ্যা পোৱা নাই তো এই বিষয়ে মই নকও আৰু যে x ইকুয়াল টু 2√-1 হৈ যায় যেটো বাস্তব নহয় তার মানে যেতিয়া c ধনাত্মক হয় তেতিয়াহলে c ধনাত্মক হলে বাস্তব মূল পা না যাব এইটো আলফা ইকুয়াল টু √-c পা যায় তার মানে c ঋণাত্মক হ'ব লাগিব অর্থাৎ x স্কয়ার এই c এইটো কনস্ট্যান্ট অর্থাৎ c তো কনস্ট্যান্ট ন ইয়ারে c ধ্রুবক তো -4 হলে ইয়ার পৰা তুমি x স্কয়ার ইকুয়াল টু 4 পালা x ইকুয়াল টু +-2 পোৱা গেল মানে এটা মূলান্তৰ ঋণাত্মক পোৱা যায় এটো এটা উদাহৰণ দি দিলো মই তো ম্যাথমেটিক্যালি এনেকেও কৰিব পাৰা আৰু নাইবা উদাহৰণ হিচাপে লৈও তোমালোকে কৰিব পারবা ওকে এটা নেক্সট কোৱেশ্চনটো হল যদি kx স্কয়ার প্লাস 3x প্লাস k দ্বিঘাত বহুপদৰ এটা শূন্য 2 হয় তেন্তে k এর মান উলিবা আমি আগতে কি কৈছিলো আগৰ ভিডিওত কৈছোৱে যে দ্বিঘাত বহুপদৰ যেতিয়া এটা শূন্য দিয়া আছে অৰ্থাৎ x এর মান দিয়া আছে সেই মানটো যদি ইয়াতে বহুৱাই দিও এই বহুপদৰ টোটাল ভ্যালুটো 0 হৈ যাব তার মানে ইয়াতে চাবা kx স্কয়ার দিয়া আছে kx স্কয়ার প্লাস 3x প্লাস k ইয়ারে এটা মান দিছে এটা শূন্য দিয়া আছে 2 শূন্য মানে x এর মান শূন্য মানে x এর মান দিয়া আছে যেতিয়া x এর ভ্যালু 2 বহাই দিবা k * 2 স্কয়ার প্লাস 3 * 2 প্লাস k ইকুয়াল টু 0 হৈ যাব কারণ x যি দুটা শূন্য থাকে সেই শূন্য দুটা x এর ঠাইত বহাই দিলে গতে বহুপদৰ মান শূন্য হৈ যায় এটা আগতেও কোৱা হৈছে তো ইয়াৰ পৰা ক্যালকুলেট কৰি আমি পালো 4k + 6 + k এক মিনিট 4k + 6 + k = 0 4k + k 5k হল 5k + 6 = 0 তাৰ পৰা k = আমি পালো -6/5 তাহলে শুদ্ধ উত্তৰটো কোনটো হ'ব -6/5 এইটো হ'ব একেই কোৱেশ্চন এটা শূন্য দিয়া আছে যেতিয়া আমি এটা শূন্য জানো সেই শূন্যটো অর্থাৎ সেই মানটো x এর সেই মানটো ইয়াতে বহাই দিম d = 0 লিখিম তাৰ পৰা ক্যালকুলেশন কৰি k এর ভ্যালু উলাই দিম আগতে কৈছিলো আৰু নকও
নেক্সট কোৱেশ্চনটো চাবা যদি k minus 1 into x square plus kx plus 1 বহুপদৰ এটা শূন্য 4 হয় তেন্তে কেৰ মান same question মানে এটা সৰু এক্সাম্পল দিয়ে দিছো মানে আগতে কোৱা হৈছিল তথাপি আৰু কৈ দিছো যে যি দুটা ভ্যালু থাকে এটা আমি বহুপদ লৈ ললো যে x square plus 9 sorry x square minus 9 লৈ ললো plus 9 ললে তো কাল্পনিক হ'ব x square minus 9 এইটো এটা বহুপদ ললো ইয়াৰ শূন্য বা মূল দুটা হ'ব এটা 3 আনটো -3 হ'ব এতিয়া এই দুটা শূন্য এই বহুপদৰ শূন্য এতিয়া চোৱা যদি x ৰ ভ্যালু 3 বহাই দিয়া বা -3 দুটাৰ এটা বহাই দিয়া তেতিয়ালে এই বহুপদৰ মান টোটাল ভ্যালুটো 0 হৈ যায় হয়নে হেনেকুৱা যদি ইয়াতে কৈ দিছে যে k - 1 into x square এইটো এটা বহুপদ দিয়া আছে k - 1 into x square plus kx plus 1 এই বহুপদৰ এটা শূন্য 4 দিয়া আছে মানে x ৰ এটা ভ্যালু 4 দিয়া আছে যেতিয়া x ৰ ভ্যালু 4 বহাই দিবা গোটে বহুপদৰ মান 0 হৈ যাব এটোটো নিয়ম k - 1 into x ৰ মান 4 বহাই দিয়া হল 4 square plus k into 4 plus 1 equal to 0 পা যাব 4 গুণ 16 হ'ব 16 দেখাই নাই নেকি 16k minus 16 plus 4k plus 1 equal to 0 16 4 20 20k আৰু এইটো ইকুয়াল minus 15 equal to 0 k equal to 15/20 5 দি হৰণ কৰি দিয়া 3/4 তাৰ মানে আমি आंसर পালো 3/4 কোনটো আছিল কোৱেশ্চন 4/3 কৰ পৰা হয় কিবা হয়তো ভুল আছে আৰু এবাৰ চেক কৰি দিছো বহুপদটো দিয়া আছিল k - 1 into x square plus kx plus 1 এই বহুপদটো দিছে তাৰ এটা শূন্য দিয়া আছে 4 তো আমি x ৰ ঠাইত 4 বহুৱাই দিছো আৰু গোটে বহুপদৰ ভ্যালু 0 লিখি দিছো তো x ৰ ঠাইত 4 বহালে 4 গুণ 16 আৰু ইয়াতেও 4 বহাই দিছো তো 16k minus 16 আৰু ইয়াতে 4k 4k plus 1 কোনো অসুবিধা নাই 16k plus 4k 20k minus 16 plus 1 minus 15 এইফালে যাব 15 হ'ব 20 দি হৰণ 5 দি কাটলে 3/4 বধা ইয়াতে কিবা ভুল আছে কোৱেশ্চনটো চেপ্টাৰটোৰ লাষ্ট MCQ যদি 3x square plus 8x plus k এর এটা শূন্য আন্তৰ প্ৰতিক্ৰম তেন্তে k এর মান উলিওৱা প্ৰতিক্ৰম মানে এটা মান যদি আলফা হয় এটা মূল যদি আলফা আনটো হ'ব 1/alpha এইটো কয় প্ৰতিক্ৰম এটা যদি বিটা আনটো 1/beta এইটো কয় প্ৰতিক্ৰম সৰি এইটো কয় প্ৰতিক্ৰম ইয়াতে দিছে যে 3x square plus 8x plus k ইয়াৰ এটা শূন্য আন্তৰ প্ৰতিক্ৰম তেন্তে k এর মান উলিওৱা যদি আমি ধৰি লও যে এটা মূল আলফা আনটো হ'ব 1/alpha আকৌ সমীকৰণটোত দিয়া আছে এর ভ্যালু 3 বির ভ্যালু 8 সির ভ্যালু k কারণ 3x square plus 8x plus k এক যদি আমি ax square plus bx plus c ইয়াৰ লগত যদি তুলনা কৰো এর ভ্যালু হ'ব 3 বির ভ্যালু হ'ব 8 সির ভ্যালু হ'ব k আকৌ যি দুটা মূল আছে মূল দুটাৰ পূৰণফল কি আছিল আলফা ইনটু 1/alpha মূল দুটাৰ পূৰণফল আছিল c/a তাৰ মানে k/3 হয়নে alpha আৰু 1/alpha cancel তেতিয়া হলে থাকিল 1 equal to k/3 3 এইফালে আহিব পূৰণ 3 equal to k k এর ভ্যালু পা গল 3 এইটো চেপ্টাৰটোৰ লাষ্ট MCQ আছিল মাল্টিপল চয়েস কোৱেশ্চন এতিয়া 1 নম্বৰ 2 নম্বৰ চেপ্টাৰ আমাৰ ইতিমধ্যে শেষ হল আমি নেক্সট 3 নম্বৰ চেপ্টাৰ আৰম্ভ কৰিম একেলগে এটা কথা যিখিনি কোৱেশ্চন তোমালোকৰ সুধিব লগা আছে যদি কিবা ডাউট আছে বা কিবা ভালকৈ বুজা নাই আৰু আলোচনা কৰিব লাগে তোমালোকে হোৱাটসএপত দিয়া নাম্বার দিয়া আছে হোৱাটসএপত তাতে মেসেজ দিব পাৰা যদি কিবা কোৱেশ্চন আমি কৰা নাই এৰি গৈছো বা তোমালোকে কিবা নতুন কিতাপত কিবা কোৱেশ্চন পা বা কিতাপতে হওক বা যতেই পা সেইখিনি তোমালোকে হোৱাটসএপত সেন্ড কৰিব পাৰা আমি সমাধান কৰি দিম